গন্তব্য অভাৱটো কৰবো নে চাৰি পাঁচ গন্তব্য অভাৱ কৰোঁ, চাৰি পাঁচ গন্তব্য অভাৱ বেছি নপৰে। অঁ এইটো কথাও হয়, মাষ্টৰে যি কয় চলি কিন্তু শুনে, সেইকাৰণে আমি চাব আছোঁ মাষ্টাৰসকলে ঠিকে কৰিছে কি নাই। তাত বাহিৰেও আপোনালোকে এই কথাখিনিৰ ওপৰত গুৰুত্ব দিব যাতে চলি ভৱিষ্যতে কিবা নহয় কিবা এটা কৰিব পাৰে। তেনেকুৱা এটা কথা মনত ৰাখিব, আগতে মানুহৰ সংখ্যা, ষ্টুডেণ্টৰ সংখ্যা বা ল'ৰা ছোৱালীৰ সংখ্যা বহুত আছে, এতিয়া কিন্তু চবেই জনা হৈছে এজন বা দুজন নহয় জানো। এই সংকল বাচ্চাবিলাক যেতিয়া ডাঙৰ হ'ব নহয়, ইয়াত যদি শিক্ষা যদি ল'ব পাৰে নহয় চাকৰি কিন্তু অট'মেটিক হ'ব, ভাল শিক্ষা যদি ল'ব পাৰে। চাকৰি দিব পৰা মানুহ নহ'ব এটা সময়ত, বোলে যে অমুক চাকৰিত বোলে এক হাজাৰ ওলছি ওলছি দিয়া পাঁচশটা এয়া হ'ল, পাঁচশ ভেকেণ্ট থাকিল। ইহঁতক যদি উপযুক্তভাৱে শিক্ষা যদি দিয়া নহয় ভৱিষ্যতে চাকৰিটো পোৱাৰ কাৰণে টান কথা নহয়, যিটো পৰিস্থিতি আহি আছে গতিকে ভালেই। গতিকে যি পঢ়াই শিকাই ধুনীয়াকৈ ঘৰতো আপোনালোকে তাগিদাটো দিব যাতে ভাল হয়, নহয় জানো। এখন পুৰণা অনুষ্ঠান 1945 চনত পতা, আৰু মোৰ বেছিকৈ ভাল লাগিছে আপোনালোক যে সকলো যে উপস্থিত আছে, মই দৰঙতো কৰি আছোঁ গুণোৎসৱ আছে, তাতো উপস্থিত আছে, তাতো বুঢ়া বেঠা মানুহ এনেকৈ আছে, কিন্তু ইমান ভাল এনেকুৱা মানুহ যি উপস্থিত আজি যেনেকৈ ভাত খালোঁ একেলগে বহি, মই বাৰু খাৱাই নাই, খাম এতিয়া। গতিকে যিয়ে নহওক এনেকৈ যে লগ লাগি কোনো হাই উৰুমি নোহোৱাকৈ যি পাচি খাইছেতো, এই ফূৰ্তিত খোৱাটো ডাঙৰ কথা। এই অনুষ্ঠানটো আমাৰ অনুষ্ঠান, ইয়াক সদায় কিন্তু ৰাখিব লাগিব। ইয়াৰ কেতিয়াবা দুকৃতি ওলায় তাক লৈ কিন্তু বোলে বাহিৰত ডাঙৰ সমালোচনা কৰি পেলাই ইয়াক হেৰি কৰাটো লাভ নাই। ইয়াক কেনেকৈ ঠিক কৰিব পাৰি গঠনমূলক এটা আলোচনাৰ মাজেদি, হেড ছাৰ আছে, বাকী আমাৰ ছাৰবিলাক আছে, গঠনমূলকভাৱে কোনোবা ছাৰ শিকাওঁতে কেতিয়াবা ভুল শিকাবও পাৰে, কেতিয়াবা এবচেণ্টো হ'ব পাৰে, আহিব, আহিটো থাকেই। প্ৰেচিডেণ্ট আছে, সভাপতি আছে, হেডমাষ্টাৰ আছে, এই সকলোবিলাককে যেতিয়া কোৱা যায় গঠনমূলকভাৱে, শিক্ষকসকলতো এটা শিক্ষকহে, তেওঁলোকো মানুহ, মানৱতা আছে, গতিকে তেওঁলোকেও ভাবে বোলে যে দৰমহাকেইটা এনে নলওঁ, কিবাটো কৰিয়ে ল'ব, গতিকে ভুল হ'ব পাৰে, ভুলটো দাঙি ধৰিব গঠনমূলকভাৱে, তেতিয়াহে অনুষ্ঠানটো জাকত জিলিকা হ'ব। বহুত ভাল লাগিছে আপোনালোক থকাৰ কাৰণে, বহুত ভাল লাগিছে। আৰু মই কি ক'ম, কালিও আকৌ মোৰ হায়াৰ ছেকেণ্ডেৰীত আছে আপোনালোকৰ ওচৰতে হায়াৰ ছেকেণ্ডেৰী, কালি হায়াৰ ছেকেণ্ডেৰী, পৰহি আকৌ গাৰ্লছ কাউণ্টো আছে, মই এই তিনিদিন ইয়াতে আছোঁ, গতিকে নিশ্চয় লগ পাম, কালি পৰহিও পাম, থাকিব আপোনালোক। শেষত আৰু একবাৰ কৈছোঁ, মিছ কৰিম আপোনালোকক, এনেকুৱা কৰি উপস্থিত থকাৰ কাৰণে বহুত ভাল লাগিছে আৰু দেই। আৰু এই উপস্থিতিটো সদায় থাকিব, সদায় বাৰু স্কুলখন থাকিব নোৱাৰে, এই ল'ৰা ছোৱালীখিনিৰ স্বাৰ্থত কি কৰিব পাৰে। আজি ৰান্ধনী বাইদেউকেইটাৰ অকণমান কমপ্লেইন, আগত কৈছে ভাল কথা, কোনো গালি গালাজ কৰা নাই, ময়ো যাই কৈছোঁ, তেওঁলোকো অসুবিধাটো ক'লে, তেওঁলোকো কৈছোঁ বোলে ছাৰ যিমান পাৰোঁ সিমান চেষ্টা কৰিম, এইটো কৰিম বাৰু কৈছোঁ। মই সাক্ষাতে কৈছোঁ বোলে যে কোনোবা এজনৰ অসুবিধা হ'লে দুইজনীকে এবচেণ্ট, কাৰোবাৰ এজন অভিভাৱকে ক'লেও হ'ল, তো আপোনালোক আহি থাকে, কোনোবা সহায় কৰি দিওঁতে আছেতো আজি যেনেকৈ কৰিছে, গতিকে তেনেকৈ হ'লেও খাদ্যখন আনি দিয়ে, কাৰণ আগতে আমাৰ ঘৰতে খাই আছিল, এতিয়া যেতিয়া স্কুলত যেতিয়া খাদ্য থাকে, মাক দেউতাকে কেতিয়াবা ল'ৰাটো বোলে নাখালেও নাই স্কুলত খাব পাৰিব নহয় জানো, কিন্তু যেতিয়া স্কুলত এবচেণ্ট থাকিব ল'ৰাটোক কমপ্লিট লগানে যাব না, সেই এটা দুখৰ কথা। গতিকে সেইকাৰণে মই বুজাইছোঁ, তেওঁলোকেও বুজি পাইছে, সেই কথাখিনি কৰিব আপোনালোকে, ঠিক আছে, এই সহযোগিতাটো সদায় ৰাখিব, বিৰাট ভাল লাগছে আপোনালোকৰ কথা, সকলে থাকিব, আৰু যাতে এই কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থত আপোনালোকে এনেকুৱা পজিটিভ দৃষ্টিভংগী ল'ব, মোৰ সেই আশা থাকে, ঠিক আছে, এৰিছোঁ, তে আপোনালোক যাব, নিশ্চয় যদি সুবিধা হয় কালি বা পৰহি আকৌ লগ পাম, ঠিক আছে, ঠিক আছে।